মুহূৰ্তত আন এক গুৰুত্বপূৰ্ণ খবৰ। অনলাইন নামভৰ্তিৰ সময়ত ছাত্ৰ-ছাত্ৰীৰ পৰা শিক্ষানুষ্ঠানে লব নোৱাৰিব ভৰ্তি মাচুল। ৰাজ্য চৰকাৰে লৈছে এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত। আমি এই সন্দৰ্ভত সবিশেষ লৈ আহিছো। ৰাজ্য চৰকাৰে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে যে অনলাইন নামভৰ্তিৰ পঞ্জীয়ন মাচুল লোৱাত তেওঁলোকে নিষেধাজ্ঞা আৰোপ কৰিছে। মহাবিদ্যালয় বা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত নামভৰ্তিৰ বাবে লব নোৱাৰিব কোনো ধৰণৰ মাচুল। প্ৰাদেশিকৃত আৰু চৰকাৰী আদৰ্শ মহাবিদ্যালয় বা তেনে প্ৰতিষ্ঠানেও অনলাইন নামভৰ্তিৰ বাবে মাচুল লব নোৱাৰিব। মহাবিদ্যালয়ৰ অধ্যক্ষলৈ এই জৰুৰী নিৰ্দেশ শিক্ষা বিভাগৰ এক গুৰুত্বপূৰ্ণ খবৰ আৰু নিঃসন্দেহে ছাত্ৰ-ছাত্ৰীসকলৰ বাবে ভাল খবৰ। এই এক্সক্লুচিভ আমি যি আমাৰ হাতত নটিছ আহি পৰিছে, আমি সেই নটিছখন আপোনালোকক সহায়ৰ জ্ঞাতাৰ্থে আমি দেখুৱাই আছোঁ, য'ত এতিয়া যিহেতু হায়াৰ ছেকেণ্ডেৰী আৰু মেট্ৰিকৰ ইতিমধ্যে ৰিজাল্ট দিছে বা ফলাফল ঘোষণা কৰিছে বিশেষ মূল্যাংকন পদ্ধতিৰে, আৰু বিশেষ মূল্যাংকন পদ্ধতিৰে ফলাফল ঘোষণা কৰাৰ সমান্তৰালকৈ এতিয়া নামভৰ্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব। যিহেতু নতুন শিক্ষাবৰ্ষ আৰম্ভ হ'ব আৰু অনাগত সময়ত, আৰু তাকে লৈ এতিয়া শিক্ষাৰ্থীসকল যিসকল উত্তীৰ্ণ হৈছে তেওঁলোকে এতিয়া নামভৰ্তিৰ বাবে, নতুন শ্ৰেণীত নামভৰ্তিৰ বাবে তেওঁলোকে যুঁজা চলাইছে। আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে বিভিন্ন মহাবিদ্যালয় বা বিভিন্ন প্ৰাদেশিকৃত বা চৰকাৰী আদৰ্শ মহাবিদ্যালয় বা তেনে প্ৰতিষ্ঠানসমূহত ইতিমধ্যে কিছু কিছু জিলাত বা কিছু কিছু ঠাইত ইতিমধ্যে অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈছে বা আৰম্ভ হ'ব। পঞ্জীয়ন মাচুল লোৱাত এতিয়া ৰাজ্য চৰকাৰৰ ফালৰ পৰা নিষেধাজ্ঞা আৰোপ কৰা হৈছে। আৰু আমাৰ হাতত আহি পৰিছে এখন বিশেষ জাননী। এই জাননীখন আমি আপোনালোকক দেখুৱাই আছোঁ সোঁফালে স্ক্ৰীণত, আৰু বাওঁফালে আমি গ্ৰাফিক্স প্লেটৰ সহায়ত কি কি নিৰ্দেশনাৰ বা কিয় এই নিৰ্দেশনা দিয়া হৈছে আমি এই সন্দৰ্ভত সবিশেষ জনাই আছোঁ। মহাবিদ্যালয় বা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত নামভৰ্তিৰ বাবে ল'ব নোৱাৰিব কোনো মাচুল, অৰ্থাৎ